So hello guys, এতিয়া মই কলেজত গৈ আছো। সো এইটো ভিডিওত আপোনালোকক মই আমাৰ কলেজৰ টুৰটা দিম, মানে কলেজখন দেখাবলৈ চেষ্টা কৰিম। সো আপোনালোকে চাই থাকক। সো আমি Gmch সার্কুলার পালো। ফাইনালি আমি কলেজত পাই গলো। সো ওয়েলকাম টু Gmch। রাইট সাইডে আপোনালোকে যেটো গার্ডেন দেখি আছে, এই গার্ডেনটোৰ নাম হৈছে অভেৰি গার্ডেন। বলক এতিয়া আমি কলেজত সোমাও। সো আপোনালোকৰ সন্মুখত যেটো বিল্ডিং আছে, এটো আছে Gmchৰ মেইন বিল্ডিং, আৰু ইয়াৰ ওপৰত লিখা আছে শ্ৰীমন্ত শংকৰাদেৱা ইউনিভাৰ্চিটি অফ হেল্থ এণ্ড সায়েন্স, যেটো আমাৰ ইউনিভাৰ্চিটি হয়। অসমত যিমান গভৰ্ণমেণ্ট মেডিকেল কলেজ আছে, এইখন ইউনিভাৰ্চিটিয়ে কণ্ডাক্ট কৰে। সো বলক আমি ভিতৰত সোমাই যাওঁ। ইয়া মোৰ সন্মুখত আপোনালোকে যেটো চিৰি দেখি আছে, ইয়াৰে আপোনালোকে প্ৰত্যেকটো ফ্ল'ৰত যাব পাৰে। সো আপোনালোকে দেখা পাইছে যে মোৰ ৰাইটত এখন বৰ্ড আছে। এখন বৰ্ডত কোনটো ফ্ল'ৰত কি ডিপাৰ্টমেণ্ট আছে সকলো ভালদৰে লিখা আছে। আপোনালোকে ভিডিঅ'টো পজ কৰি চাব পাৰে। সো এতিয়া আছো মই গ্ৰাউণ্ড ফ্ল'ৰত। এটা আপোনালোকে যেটো দেখা পাইছে, এয়া আছে JND কিটচেন, যেটো আমাৰ কেণ্টিন হয়। আৰু এই কেণ্টিনৰ কাষতে লেকচাৰ হল 1 আছে, য'ত আমাৰ ক্লাছবিলাক হয়। ইয়াত মেইনলি ফাৰ্ষ্ট ইয়েৰ ক্লাছ বেছি হয়, আৰু বাকী ইয়াৰকেইটাৰ তলত বেছি হয়, যেটো মই অলৰেডি ক্লাছৰুম টুৰ দিছো। এইটো আপোনালোকে ভিডিঅ' চাব পাৰে, মই লিংক দি দিম ডেছক্ৰিপশ্যনত। বলক এতিয়া আমি ওপৰত যাওঁ, আমি চাওঁগে কোনটো ফ্ল'ৰত কি কি ডিপাৰ্টমেণ্ট আছে। গ্ৰাউণ্ড ফ্ল'ৰৰ পৰা অলপ উঠি লেফ্ট চাইডে আমাৰ লিফ্ট আছে, এফালে উদিত আছে, আৰু এইটো ফালে আটনান আৰু হিতুল। বলক এতিয়া আমি ফাৰ্ষ্ট ফ্ল'ৰ যাওঁ। ফাৰ্ষ্ট ফ্ল'ৰত কি ডিপাৰ্টমেণ্ট আছে চাওঁচোন বলক। তাৰপৰা চাগে ফাৰ্ষ্ট ফ্ল'ৰত আছে ইনষ্টিটিউট অফ ফাৰ্মাচী। এতিয়া আমি গৈ আছো ছেকেণ্ড ফ্ল'ৰ। ছেকেণ্ড ফ্ল'ৰত কি কি আছে চাওঁ বলক। তো দেখা পাইছে কি ইয়াত আছে শ্ৰীমন্ত শংকৰাদেৱা ইউনিভাৰ্চিটি অফ হেল্থ এণ্ড সায়েন্স আছে, আৰু এইফালে আছে এডমিনিষ্ট্ৰেটিভ ব্লক, যেটো ব্লকত প্ৰিন্সিপাল ছাৰৰ অফিচ আছে, আৰু যিমানবিলাক Gmchৰ অফিচিয়েল কাম কাজ হয় চব তাতে হয়। বলক এতিয়া আমি যাওঁ থাৰ্ড ফ্ল'ৰ। সো আমি ফাইনেলি পাই গ'লো থাৰ্ড ফ্ল'ৰ। এইটো ফ্ল'ৰত আছে আপোনাৰ ডিপাৰ্টমেণ্ট অফ বায়'কেমিষ্ট্ৰি, আৰু এইটো ডিপাৰ্টমেণ্টত MBBS ফাৰ্ষ্ট ইয়েৰৰ বায়'কেমিষ্ট্ৰি প্ৰেক্টিকেল ক্লাছবিলাক হয়, আৰু ডিপাৰ্টমেণ্ট অফ ফাৰ্মাক'লজি। সো এতিয়া আমি আহি গ'লো ফ'ৰ্থ ফ্ল'ৰত। ইয়াত আছে ডিপাৰ্টমেণ্ট অফ ফিজিঅ'লজি। এইটো ডিপাৰ্টমেণ্টত MBBS ফাৰ্ষ্ট ইয়েৰৰ ফিজিঅ'লজি প্ৰেক্টিকেল ক্লাছ হয়। আৰু এইফালে আছে ডিপাৰ্টমেণ্ট অফ এনাটমি। ইয়াত আছে ডাইছেকশ্যন হল, য'ত কেডাভাৰবিলাক ডাইছেক্ট কৰি চোৱা যায়, আৰু ইয়াতে এনাটমি প্ৰেক্টিকেল ক্লাছবিলাকো ইয়াতে হয়। ফিফ্থ ফ্ল'ৰত এইটো ফ্ল'ৰত আছে আমাৰ চেণ্ট্ৰেল লাইব্ৰেৰী, আৰু এইটো চাইডে আছে ডিপাৰ্টমেণ্ট অফ কমিউনিটি মেডিচিন, ডিপাৰ্টমেণ্ট অফ ফৰেনচিক মেডিচিন, আৰু ডিপাৰ্টমেণ্ট অফ মাইক্ৰ'বায়'লজি। বলক এতিয়া যাওঁ টপ অফ দ্য ফ্ল'ৰ, হুইচ ইজ ছিক্স ফ্ল'ৰ। ছিক্স ফ্ল'ৰত আপোনালোকে কি কি আছে দেখা পাব। ছিক্স ফ্ল'ৰত এটাই অকল ডিপাৰ্টমেণ্ট আছে, সেইটো হৈছে ডিপাৰ্টমেণ্ট অফ পেথলজি। আৰু এইটো ফ্ল'ৰ ৰুফত গ'লে Gmchৰ টপ ভিউ পাব, যিটো ইভিনিং টাইমত বহুত ধুনীয়া লাগে। A very good morning guys. So আজি আমি গৈ আছো কমিউনিটি মেডিচিনৰ ফিল্ড ভিজিট আছে, ফেমিলি এডপশ্যন প্ৰগ্ৰাম। আমাৰ 8টা বজাত বাছ আছে, সো জল্দি জল্দি যাওঁ বলক, বাছত উঠো জল্দি। সো আমি এনেকৈ গৈ আছো এতিয়া। গৰম লাগছে। এইজন আমাৰ মহাপণ্ডিত, সো বলক যাওঁ আমি এতিয়া। বাছ ষ্টাৰ্ট হ'লে আমি কমিউনিটি ফিল্ড ভিজিটত যাব ওলাইছো। বাছত বহি আছো, এতিয়া যাবই আৰু বাছ। আমি দীপৰ বিলৰ ফালে গৈ আছো, মাটিয়াৰ ফালে, ফেমিলি এডপশ্যন প্ৰগ্ৰামৰ কাৰণে। সো এনেকৈ আমি আমাৰ যাত্ৰা আৰম্ভ কৰিলোঁ। সো আমি মাটিয়াৰ PHCত নামিলোঁ, আৰু প্ৰিন্সিপাল ছাৰে কিছুমান কথা ক'লে কি কি কৰিব লাগে। লাষ্ট ইয়েৰো আমি গৈছিলোঁ, যিটো ঘৰত গৈছিলোঁ এইটো ঘৰতে আমি এবাৰো যাম মানে। সো আমি পালোঁ, এতিয়া গৈ আছোঁ। আমি লাষ্ট ইয়েৰ যিটো ঘৰত গৈছিলোঁ এইটো ঘৰতে আকৌ যাম। তাৰপিছত আকৌ সুধিম কিবা কিবি বেমাৰ চেমাৰ হৈছে নেকি মানে। ঠিক আছে, চাই থাকক। সো আমি লাষ্ট ইয়েৰ এইটো ঘৰত লৈছিলোঁ, এইটো ঘৰত এতিয়া সোমাই যাওঁ। এতিয়া ডক্টৰ আছে, সোমাই গৈছে, এতিয়া আমিও সোমাই যাওঁ বলক। আৰু এই মানুহ ঘৰত সোমাই আমি তেওঁলোকৰ যোৱা বছৰৰ পৰা আজিৰ ডেটলৈ কিবা প্ৰব্লেম আছে নেকি, কিবা বেমাৰ কাৰোবাৰ হৈছে নেকি, সকলোবিলাক কথা সুধিলোঁ। ফাইনেলি আমি এইটো ঘৰ এৰিব লৈছোঁ, আমাৰ মানে সোধা পোছা হৈ গ'ল। সো আমাৰ ফাইনেলি কাম চাম খতম হ'ল। এতিয়া আমি ৰুটি খাম, যিটো আমাৰ আশা আৰু কাবেৰী হোষ্টেলৰ পৰা আনি দিছিলে, সেইটোকে এতিয়া খাম মই। এতিয়া আমি ঘৰত গৈ আছোঁগৈ, আৰু মানুহ কিছুমান নাইকিয়া হৈ গ'ল বে। ক'ত গ'ল মানুহবিলাক, পলালে নেকি বে। এতিয়া আমি নামিম দীপৰ বিল।
है गुलाबी गुलाबी समा है यारो दो घुटना से के मारो So এনেকৈ আমি আহোঁতে গান চান গাই ফূৰ্তি কৰি মেলি আহিলোঁ। So thanks for watching guys.